हेलो गाइस, वेलकम टू बैक माय यूट्यूब चैनल। तो आज ही कुल होमवर्क, तो आज हम ठीक काम करें कुल लिखा दिया बिल टू साइड की। तो क्या हो गया रात को? हां, तो टाउन बजे ले मैं उठने में एक या पानी खा लो, बात पानी बना के खाए काम ले जाओ। आज की काम कोई हो कुल देखा वीडियो दे साइड को मोर बाइक और पीस फाले माने निगोनी हुमे आसले माने निगोनी तो माने मोर सिग्नल लाइट दोटा वार काटे ले यस गाइस। तो বাইকখন কেইদিনমান চলোৱা হোৱা নাছিলে যে একদম নিগনিয়ে খাই দিলে আৰু পালোঁ। এতিয়া মানে এইটো আজি কি কি কাম কৰিম আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। এইফালে মানে জিতা টকটা লৈ গৈ আছে, মানে কি কাম কৰিম মানে আজি এই ভীমটো ঢালিব লাগিব, এই ভীমটো ঢালিব লাগিব। শনিবাৰে যিটো ইটা গাঁঠিছিলোঁ সেই ইয়াৰ যোনটো ঢালাই কৰিব আছে, মানে গেপটো আছিলে সেইটো ঢালাই কৰিব লাগিব। মই দেখাই আছোঁ ৰ'ব, এইটো ইমান ভি এইটো ঢালাই এইকেইটা ঢালাই কৰিব লাগিব, এটা দুটা তিনিটা চাৰিটা ঢালাই কৰিব লাগিব। তো প্ৰথম ভীমটো চাটাৰিং কৰি ল'ম, ভীমটো চাটাৰিং কৰাৰ পিছত এইটো আহিম, এইটো আহি পিনে চাটাৰিংটো কৰি ল'ম, তাৰপিছত ঢালিম একেলগতে। আৰু দুজনে মানে মছলাটো জুখি আছে, মানে ইটা আৰু শিলগুটি বালি চব জুখি আছে, ইটা নহয় মানে শিলগুটি আৰু বালি জুখি থৈছে। ফিটিং কৰা হৈ গ'ল, ইয়াৰ পৰা হাই তালুকে টোটেল 45 ফুটমান হ'ব। ফৰ্মাচনৰ ফিটিং কৰা হৈ গ'ল। এতিয়া ৰাজনক মাটি পিনে ভিতৰত থকা মাটিখিনি চফা কৰি ৰাখি লওঁ, আৰু ছাইডত অলপ মাটি দিয়া কৰাই লওঁ, তাৰপিছত ভীমটো ঢালিম। সেইফালেতো মছলা বনাই আছেগৈ, চাই লওঁ মছলাটো কিমান বনিলে। এতিয়া কালি ইটা কাটিব লাগিব, এইটো কাৰণে চাংটো পতা হৈছে, এইফালে গাঁতটো কৰি থৈছে। এতিয়া ভীমটো ঢলাই ষ্টাৰ্ট কৰি দিলোঁ, এইফালে তো মছলা ঢালি আছোঁ। এতিয়া দলঙৰ ওপৰত পাৰ হৈ পিনি ছেকেণ্ড শদিয়া ওপৰৰ পৰা মছলা আনি আছে, আৰু শদিয়া দলংখন পাৰ হৈ পিনে আহিবলগীয়া হৈছে। ভাল দেখিব এতিয়া অকণমান বাকী আছে, কমচে কম মানে ইয়াত আপোনাৰ 50 দিন খালে আৰু খাব আৰু কেইদিনমান লাগিব, মানে কেইদিন মানে আৰু 7 দিনমান লাগিব কমপ্লিট হৈ যাব। গ'ল ইয়ালৈকে অলপ বেছ, সেইফালে ভীমটো ঢলা হৈ গ'ল আৰু এইফালেও খুঁটাকেইটা ঢলা হৈ গ'লগৈ। চ' আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে মোৰ ইনষ্টাগ্ৰাম আইডি ফ'ল' কৰা নাই সেইসকলে ইনষ্টাগ্ৰামটো ফ'ল' কৰি ল'ব। চাওক না কিমান ওপৰত হ'ল, এইফালে আমাৰ ভাড়া পতা হৈ গ'লগৈ, কালি ইয়াৰ পৰা ইটা গাঁঠিম, ভাড়া মানে চাং পতা হৈ গ'লগৈ, এইটো গোটা দিয়া হ'ল আজি।